শ্ৰোতা দৰ্শক, আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়াত উপস্থিত আছে কটন মহাবিদ্যালয়ৰ সংস্কৃত বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ডক্টৰ সুৰেশ চন্দ্ৰ বৰা ছাৰ। ছাৰ, আপোনাক আমাৰ ষ্টুডিঅ'ৰ মঞ্চীয়ালৈ আদৰণি জনাইছোঁ। নমস্কাৰ। আজি আমি ছাৰৰ লগত এটি গুৰুত্বপূৰ্ণ বিষয় লৈ আলোচনা কৰিব ওলাইছোঁ। সেই বিষয়টো হৈছে শ্ৰীমন্ত শংকৰদেৱৰ ভক্তি ৰত্নাকৰ গ্ৰন্থ, তাৰ এক পৰ্যালোচনা। ছাৰ, প্ৰথমতে আমি বিষয়বস্তুলৈ যোৱাৰ আগতে মই জানিব বিচাৰিছোঁ, ভক্তি ৰত্নাকৰ শব্দটোৰ অৰ্থনো কি বাৰু? অঁ, আপুনি খুব ভাল কথা ক'লে। শ্ৰীমন্ত শংকৰদেৱে ভক্তি ৰত্নাকৰ গ্ৰন্থ প্ৰণয়ন কৰিছিল সংস্কৃতত। এই গ্ৰন্থখনৰ যিটো মূল উদ্দেশ্য সেইটো আছিল যে এই কলিযুগত যুগ চাৰিটা, সত্য, ত্ৰেতা, দ্বাপৰ, কলি, এই কলিযুগত যেন ভক্তিয়েই শ্ৰেষ্ঠ ধৰ্ম, শ্ৰীকৃষ্ণৰ ভক্তিয়েই শ্ৰেষ্ঠ ধৰ্ম, এইটো প্ৰতিপাদন কৰিবৰ কাৰণে তেখেতে বহুত গ্ৰন্থ লিখিছিল। তাৰ ভিতৰত ভক্তিৰত্নাকৰ তেখেতে সংস্কৃতত লিখিলে। এতিয়া ভক্তিৰত্নাকৰ গ্ৰন্থ কিয় লিখিলে, ইয়াত কি আছে, প্ৰতিপাদ্য বিষয় কি, সেইখিনি আমি আলোচনা কৰিম। তাৰ আগতে ভক্তিৰত্নাকৰ লিখাৰ উদ্দেশ্যটো কি সেইটো কৈ লোৱাটো ভাল হ'ব। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি এখন হৰিনাম ধৰ্ম প্ৰতিষ্ঠা কৰিছিল, এইটো আচলতে ধৰ্মৰ মূল যিটো উৎস এইটো বেদতে আছিল। কিন্তু বেদ বুলিলে আমি ঋগবেদ, যজুৰ্বেদ, সামবেদ, অথৰ্ববেদ, যি চাৰি বেদৰ কথা কওঁ, ঠিক সেই বেদ নহয়। বেদৰ আকৌ দুটা ভাগ আছে, আগম আৰু নিগম। মন্ত্ৰ আৰু ব্ৰাহ্মণক বেদ বুলি সাধাৰণতে জনা যায়, কিন্তু আৰণ্যক আৰু উপনিষদবদ্ধ আপোনাৰ সাধাৰণতে আমি কি বুলি কওঁ, এয়া হ'ল নিগম। তাৰ ভিতৰতো উপনিষদ যিখিনি গ্ৰন্থ, এই উপনিষদ গ্ৰন্থ হৈছে, যাক বেদান্ত বুলি কোৱা যায়, এই উপনিষদে হৈছে বেদান্ত, বেদৰ সাৰ, বেদৰ অন্ত মানে বেদৰ সাৰভাগ ইয়াত আছে। সেই বেদৰ যিখিনি সাৰ, সেই সাৰভাগ আছে কিন্তু বিশেষকৈ ভাগৱত আৰু গীতাত। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি ধৰ্ম প্ৰতিষ্ঠা কৰিছে, সেই ধৰ্মৰ আপোনাৰ যিটো আধাৰ, আধাৰ গ্ৰন্থ হৈছে বেদান্ত। কিন্তু বেদান্ত মানে ব্ৰহ্মসূত্ৰত যি বেদান্ত আছে সেয়া ঠিক নহয়। গুৰুজনাই যি ধৰ্ম প্ৰচাৰ কৰিছিল, সেই ধৰ্মৰ মূল আধাৰ ভাগৱত শাস্ত্ৰ। কিয়? ভাগৱত হৈছে সকলো বেদান্তৰ সাৰ বুলি কৈছে। সকলো বেদান্তৰ সাৰ বুলি শংকৰদেৱে উল্লেখ কৰিছে, সমস্ত বেদান্ত সাৰ শ্ৰী ভাগৱত শাস্ত্ৰ বুলি কৈছে। গতিকে সেই ভাগৱত কালম লৈয়ে মহাপুৰুষ শংকৰদেৱে ধৰ্ম ৰচনা কৰিছিল। গতিকে সেই ভাগৱতকে আদি কৰি কিছুমান গ্ৰন্থ, যিখিনি ভক্তি প্ৰতিপাদক গ্ৰন্থ, যেনেকৈ ভাগৱত আছে, ভাগৱত পুৰাণ আছে, বিষ্ণু পুৰাণ আছে, ব্ৰহ্ম বৈবৰ্ত পুৰাণ আছে, নাৰদীয় পুৰাণ আছে, গতিকে ভাগৱত লগতে অন্যান্য পুৰাণ, বিভিন্ন পুৰাণ গ্ৰন্থ, পাণ্ডৱী গীতা, এনেকৈ কিছুমান গ্ৰন্থৰ সাৰ সংগ্ৰহ কৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ভক্তি ৰত্নাকৰ গ্ৰন্থখন ৰচনা কৰিছে। তাত কি কৰিছে, সেই গ্ৰন্থৰ যিখিনি ভক্তি প্ৰতিপাদক বিশেষ শ্লোক, উৎকৃষ্ট শ্লোক, এই শ্লোকসমূহ সমাহিত কৰি পেলাই 38টা অধ্যায়ত এই গ্ৰন্থখন তেখেতে ৰচনা কৰিছে। 38টা আছে, 38টা অধ্যায়ত ৰচনা কৰিছে। প্ৰতিটো অধ্যায়ৰ সুকীয়া সুকীয়া নাম আছে, সেইখিনি মই অলপ পিছত আমি ক'ম, ঠিক আছে। এতিয়া ভক্তি ৰত্নাকৰ মানে কি, ইয়াত কৈছে ভক্তিয়ে ৰত্ন। ৰত্ন শব্দটোৰ অৰ্থ হ'ল জাতু জাতু যদ উৎকৃষ্টং তদ ৰত্নং প্ৰচক্ষতি। প্ৰতিটো জাতিৰ ভিতৰত যিটো উৎকৃষ্ট বস্তু তাক ৰত্ন বুলি কয়। গতিকে অন্য ৰত্নৰ কথা ইয়াত নাই কোৱা, ভক্তিয়ে ৰত্ন। আমি বহুত ৰত্ন পিন্ধো, কিন্তু সেই ৰত্নই আমাক এই সংসাৰৰ পৰা ত্ৰাণ নকৰিব, ভক্তিয়ে কিন্তু ত্ৰাণ কৰিব। ভক্তিহে আচল ৰত্ন, তাৰমানে পৰলোক বৃত্ত। এতিয়া সেই ভক্তিৰ স্বৰূপ যি ৰত্ন, সেই ৰত্নৰ আকৰ, আকৰ মানে কি, আকৰ মানে উৎস। আকৰ ৰত্নাকৰ মানে সাগৰো হয়, নহয় জানো? ভক্তি ৰত্নাকৰ মানে কি, ভক্তিৰ সাগৰ। গতিকে এখন সমুদ্ৰৰ নিচিনা যিখিনিত কেৱল ভক্তিহে আছে। গতিকে ভক্তি ৰত্নাকৰ শব্দটো দুয়োধৰণে আমি ব্যুৎপত্তিটো আপোনাৰ দুয়োধৰণে ব্যাখ্যা কৰিব পাৰি শব্দটো। ইয়াতে আপুনি ছাৰ 38টা অধ্যায় থকা বুলি ক'লে, অধ্যায়সমূহৰ ছাৰ বিষয়বস্তুখিনি অকণমান শ্ৰোতা দৰ্শক কৈ দিলে উপকৃত হ'ব। ভক্তি ৰত্নাকৰ মুঠতে 38টা অধ্যায় আছে। যেনেকৈ প্ৰথম অধ্যায় হ'ল আপোনাৰ ভক্তি জ্ঞানপ্ৰদ গুৰুহু পূজ্যত্তম, দ্বিতীয় অধ্যায় হৈছে নৃদেহ মাহাত্ম্যম, তৃতীয় অধ্যায় হৈছে সৎসংগ মাহাত্ম্যম, চতুৰ্থতে আছে শতাং লক্ষণম, পঞ্চমতে আছে পৰম
গতিপ্ৰদ ভজনীয় পৰম দেৱতা স্বৰূপ নিৰূপণম মাহাত্ম্যম চ। ষষ্ঠতে আছে শ্ৰী গুণকৰ্মণাং শ্ৰীকৃষ্ণ গুণকৰ্মণাং শ্ৰৱণ মাহাত্ম্যম। সপ্তমত আছে শ্ৰী হৰেহে কীৰ্তন মাহাত্ম্যম। অষ্টমত আছে শ্ৰী হৰি স্মৰণ মাহাত্ম্যম ইত্যাদি। এনেকৈ অধ্যায়বিলাকৰ নামকৰণ কৰা হৈছে ইয়াত। সেইবিলাকৰ যি নামকৰণ, নামকৰণতে কিন্তু বস্তুটো প্ৰতিপাদ্য বিষয়টো এটা সূচনা দিয়াই আছে। যেনেকৈ প্ৰথম যিটো অধ্যায় সেইটো হৈছে আপোনাৰ ভক্তি জ্ঞানপ্ৰদ গুৰুহু পূজ্যত্তম। এই প্ৰসংগতে আমাৰ অকণমান লিখাও আছে, অৱশ্যে তাতে এনেকৈ কৈছে যে ভক্তিৰত্নাকৰত যি আঠত্ৰিশটা অধ্যায় আছে তাৰ ভিতৰত প্ৰথম যিটো অধ্যায়, এই অধ্যায়ত গুৰু সম্পৰ্কে লিখা আছে। গ্ৰন্থখনি তিনিবিধ গুৰুৰ কথা কোৱা হৈছে। প্ৰথমতে কোৱা হৈছে সবৈ সৎকৰ্মানং সৎসৎ দ্বিজাতে ৰিহ সম্ভৱ আদ্যুংগ যত্ৰা শ্ৰমীণাং যথাহ জ্ঞান অদু গুৰু। অৰ্থাৎ এই জগতত তিনিবিধ গুৰু আছে। প্ৰথম হৈছে জন্মদাতা গুৰু, গুৰু মানে শিক্ষক। প্ৰথম হৈছে যি আমাক জন্ম দিছে সেই জন্মদাতা গুৰু। দ্বিতীয়জন গুৰু হৈছে ব্ৰাহ্মণ আদি জাতিৰ সংস্কাৰক, যিজন দ্বিতীয় গুৰু। তৃতীয়জন গুৰু হৈছে যি গুৰুৱে আমাক ব্ৰহ্মবিদ্যা দিয়ে, হৰিভক্তি প্ৰদান কৰে, সেইজন হৈছে তৃতীয় গুৰু, আৰু তেখেতে হৈছে পৰম পূজনীয় গুৰু। গতিকে এই তৃতীয় গুৰুজনেই আমাৰ কাৰণে মহাপুৰুষ শংকৰদেৱ হৈছে তৃতীয় গুৰুস্বৰূপ, বা শ্ৰীমন্ত শংকৰদেৱেও হয়তো তৃতীয় গুৰুজনকেই শ্ৰেষ্ঠতা প্ৰদান কৰিছিল, গতিকে পৰম পূজনীয় বুলি কৈছে। ব্ৰহ্মজ্ঞান লাভ কৰাৰ কাৰণে যিজন ভক্ত ইচ্ছুক তেখেতে এনেকুৱা এজন গুৰুৰ আশ্ৰয় লোৱা উচিত, যিজনে সকলো শাস্ত্ৰত বিশেষকৈ বেদত পাৰংগত হোৱাৰ কাৰণে শিষ্যৰ সংশয় দূৰ কৰিব পাৰে আৰু পৰব্ৰহ্মৰ সাক্ষাৎ উপলব্ধি কৰাব পাৰে। সেইকাৰণে কেৱল কৃষ্ণতে শৰণ গ্ৰহণ কৰা এনে গুৰু সাক্ষাৎ ভগৱন্তৰ দৰে মহিমা মণ্ডিত বুলি কৈছে, যাৰ সেৱনৰ দ্বাৰা ভক্তই এই সংসাৰ সাগৰ অনায়াসে পাৰ হ'ব পাৰে। গতিকে আপোনাক কৈ থওঁ যে ভক্তিৰত্নাকৰত যিখিনি বিষয় আছে এই গোটেই বিষয়খিনি আমি চাৰিটা ভাগত ভাগ কৰিব পাৰোঁ, মানে চাৰিটা বিষয়ত সোমোৱাই থ'ব পাৰোঁ। কাৰণ এখন হৰিনাম ধৰ্মত চাৰিটা বস্তু আছে। কাৰণ গুৰুজনাই এই কিতাপখন গ্ৰন্থখন লিখিছিল এখন হৰিনাম ধৰ্মৰ প্ৰচাৰ প্ৰসাৰৰ কাৰণে। আৰু এই গ্ৰন্থখনক আমি যদি কওঁ বোলে কেনেকুৱা শ্ৰেণীৰ গ্ৰন্থ এটা আপোনাৰ এটা প্ৰশ্ন হ'বও পাৰে, তেতিয়া কোৱা হৈছে যে এইখন এখন আপোনাৰ প্ৰকৰণ গ্ৰন্থ। প্ৰকৰণ গ্ৰন্থ মানে হ'ল কি, এই গ্ৰন্থখন হৈছে নিৰ্ণয়াত্মক গ্ৰন্থ, মানে ডিচিছিভ। গুৰুজনাই যি একশৰণ হৰিনাম ধৰ্ম প্ৰচাৰ কৰিলে সেই ধৰ্মৰ মূল কথাখিনি কি থাওকাতে যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে এই গ্ৰন্থখন পঢ়িলেই হ'ব। এখন সেইকাৰণে প্ৰকৰণ গ্ৰন্থ। এই প্ৰকৰণ গ্ৰন্থত প্ৰয়োজনীয় সকলো বস্তু আছে। আৰু তেখেতে নিজেই কৈছে কিয়নো প্ৰকৰণ গ্ৰন্থ হ'ল, ভক্তি ৰত্না কৰাক্ষম অষ্টত্ৰিংশত নিৰ্ণয়াত্মকম আখ্যাতুম আদৌ তাৱৎ নাম মহিমানম উক্তৱা ভজনীয়ং কথয়ন স্বহৃদি উপাস্তে য়দ নামেতি। তাৰমানে য়দ নাম যিটো আপোনাৰ শ্লোক, এই শ্লোকটোৰে ভক্তি ৰত্নাকৰ গ্ৰন্থখন আৰম্ভ হৈছে। আৰম্ভণি শ্লোকটো এটা আচলতে আপোনাক কৈ থওঁ যে ইয়াত আপোনাৰ মংগলাচৰণ থাকে সকলো গ্ৰন্থতে, ইয়াতো মংগলাচৰণ আছে। শ্ৰীকৃষ্ণ শৰণম বুলি আৰম্ভ কৰিছে, য়দ নাম ধেয়েন ভৱাব্ধি মধ্বা তৈৰা সমুত্তীৰ নৰুহ পৰং পদম নৰহ পৰং পদম প্ৰাপ্নোতি পাতৈক্যপি তং সনাতনং সদা সদানন্দম উপাস্মহি হৃদি। ইয়াৰ অনুবাদটো আপুনি জানেনে? যাৰ ৰাম কৃষ্ণ নাম নামে ভৱ সিন্ধু তৰি পাৱে পৰম পদ পাপি যত সদানন্দ সনাতন হে নয় কৃষ্ণ কহদা উপাসা কৰোঁহি দয়ত। মহাপুৰুষ মাধৱদেৱে এইটো অনুবাদ কৰিছে অসমীয়ালৈ। কৃষ্ণৰ যাৰ ৰামকৃষ্ণ নামেৰে এই ভৱ সমুদ্ৰখন পাৰ হ'ব পাৰে, কোনে পাৰ হ'ব পাৰে, পাতকী অপি অত্যন্ত পাপীজনেও এই সংসাৰ সমুদ্ৰত ত্ৰাণ হ'ব পাৰে বা তৰিব পাৰে যাৰ নাম লৈ। কেনেকুৱা নাম? ৰামকৃষ্ণ স্বৰূপ বিভিন্ন নাম আছে, ৰাম কৃষ্ণ গোপাল গোবিন্দ নাৰায়ণ, এনেকুৱা নামখিনি লৈ ইমান সহজ উপায়েৰেই অনায়াসে পাৰ হ'ব পাৰে পাতকীয়েও। জ্ঞানীজনৰতো কথাই নাই,
যিজন পাতকী নহয় পুণ্যশ্লোক তেওঁতো কথাই নাই, পাতকীজনেও সংসাৰ সাগৰ পাৰ হ'বৰ কাৰণে হৰিনামক আশ্ৰয় ল'ব লাগিব। গতিকে সেই পৰম পদক পৰম পদ প্ৰাপ্ত কৰোতা ভগৱান কৃষ্ণ গুৰুজনে প্ৰথম শ্লোকত কি কৰিছে, আপোনাৰ প্ৰণতি জনাইছে, সেইটো প্ৰথম মংগলাচৰণ শ্লোক। দ্বিতীয় শ্লোকত তেখেতে কি কৰিছে, এই গ্ৰন্থখনৰ মূল বিষয়বস্তু ক'ৰ পৰা আনিছে, উৎসটোনো কি, সেই কথাটো সুন্দৰকৈ কৈছে। মই মানে এইটো ক'বলৈ ভাল লাগিছে আবৃত্তি কৰিবলৈ। সমুদ্ধৃতং ভাগৱতাভিধান দুগ্ধম বুধেৰে যত নৱনীত পিণ্ডম শ্ৰী শংকৰেণ্যুত কিংকৰেণ বুদ্ধ্যা যুশ্ৰদ্ধং শ্ৰিতয়া সুধীৰা। সুধীৰা অত্যন্ত ধীৰসকলে কি কৰিব লাগে, ভাগৱত অভিধান অম্ভুনিধেৰ, ভাগৱত নামৰ যি অভিধান মানে নাম, ভাগৱত নামৰ যিখন সমুদ্ৰ, এই সমুদ্ৰৰ নৱনীত পিণ্ডম, এই সমুদ্ৰৰ পৰা এখন কিন্তু ক্ষীৰ সমুদ্ৰ, পানীৰ সাগৰ নহয় দেই, ভাগৱতখনক তুলনা কৰিছে এখন ক্ষীৰ গাখীৰৰ সাগৰৰ লগত। গাখীৰৰ পৰা যিদৰে নৱনীত উলিওৱা হয়, মাখন উলিওৱা হয়, মাখনখিনি সাৰ, গতিকে সেই ভাগৱত স্বৰূপ আপোনাৰ সমুদ্ৰৰ পৰা, ক্ষীৰ সমুদ্ৰৰ পৰা সাৰভাগ গ্ৰহণ কৰি গুৰুজনাই কি কৰিছে, ভক্তি ৰত্নাকৰ ৰচনা কৰিছে, সেই কৰিছে। শ্ৰী শংকৰেণ তাৰমানে ভনিতা দি দিছে, এইখন যে শংকৰদেৱৰ ৰচনা শংকৰদেৱে নিজেই কৈছে, তেওঁনো কি আকৌ গৰ্ব নাই অহংকাৰ নাই, অচ্যুত কিংকৰেণ, অচ্যুতৰ কিংকৰ, ভগৱান অচ্যুতৰ মানে কৃষ্ণৰ কিংকৰ শংকৰে কি কৰিছে, এই গ্ৰন্থখন ৰচনা কৰিছে ভাগৱতৰ পৰা মূল বস্তুখিনি লৈ পেলাই। গতিকে ধীৰসকলে শ্ৰীতয়া, শ্ৰীতয়া মানে তীক্ষ্ণ বুদ্ধিয়া, তীক্ষ্ণ বুদ্ধি যিসকল সৰহৃদয় আছে তেখেতসকলে যদি ভাগৱতৰ সাৰস্বৰূপ এই গ্ৰন্থ পান কৰে। গতিকে আমি কি পালো ইয়াত, দুটা কথা পালো, ইয়াত দুটা কথা পালো, এই গ্ৰন্থখনৰ মূল বিষয়বস্তু ভাগৱতৰ পৰা আনিছে প্ৰথম কথা গম পালো, ঠিক আছে সেইটো এটা কথা। দ্বিতীয়তে ভাগৱতৰ এই মূল বস্তুখিনিকে লৈ পেলাই এই গ্ৰন্থখন তেখেতে ৰচনা কৰিছে আৰু আমি পান কৰিব লাগে। দ্বিতীয়তে কি হ'ল, শংকৰদেৱৰ নিজৰ যে ৰচনা তাৰ এটা সূচনা দিলে, ইয়াত দুটা কথা পালো ইয়াত উল্লেখ কৰি দিলে। হয় আৰু এটা সুন্দৰ কৈছে যে অকল ভাগৱতেই নহয়, তাৰপিছত ক'লে সুন্দৰ শ্লোক এটা, সমস্ত শাস্ত্ৰ সাৰম সমস্ত শাস্ত্ৰ সৎসাৰম উদ্ধৃত্ত বিদধে ধুনা ভক্তি ৰত্না কৰাক্ষং তৎ সংগ্ৰহং শংকৰ কিল। অকল ভাগৱত সমস্ত শাস্ত্ৰ মানে কি, আচলতে ভক্তি প্ৰতিপাদক যিমান গ্ৰন্থ আছে প্ৰয়োজনীয় গ্ৰন্থ সেইখিনি সাৰ সংগ্ৰহ কৰি শ্ৰীমন্ত শংকৰদেৱে গ্ৰন্থখন ৰচনা কৰিছে। তেতিয়াহ'লে ইয়াত অকল ভাগৱতেই নহয়, ভাগৱতৰ লগতে উপনিষদৰ কথা আমি পঞ্চাতে আমি নাপাম ইয়াত, কিন্তু ভাগৱতৰ লগত অন্যান্য গ্ৰন্থ ইতিমধ্যে মই উল্লেখ কৰিছিলোঁ, যেনেকৈ পাণ্ডৱী গীতা আছে, বৃহদনাৰদীয় পুৰাণ আছে, আপোনাৰ ব্ৰহ্ম বৈবৰ্ত পুৰাণ আছে, এইদৰে এখন ডাঙৰ তালিকাই আছে, মই তালিকাখন বাৰু এতিয়া নকওঁ। গতিকে বহুত গ্ৰন্থৰ তেখেতে ইয়াৰ পৰা, ঠিক আছে মই কেইখনমান গ্ৰন্থৰ কথা ক'লো, নৰসিংহ পুৰাণৰ কথাও আছে, পদ্মপুৰাণ, যোগসাৰ, মৎস্য পুৰাণ, কুৰ্ম পুৰাণ, বামন পুৰাণ, শান্তি শতক, পাণ্ডৱী গীতাৰ কথা ক'লো, ইত্যাদি গ্ৰন্থৰ পৰা তেখেতে কি কৰিছে, প্ৰয়োজনীয় গ্ৰন্থখিনি যিখিনি এখন হৰিনাম ধৰ্মৰ কাৰণে উপাদেয় বস্তু সেই বস্তুখিনিৰ কাৰণে তেখেতে শ্লোকখিনি সংগ্ৰহ কৰিছে। এতিয়া আপোনাৰ এটা প্ৰশ্ন হ'ব পাৰে যে শংকৰদেৱৰ নিজস্বতাটো ক'ত আছে, এইখিনি যদি অনুবাদেই কৰিলে নহয় নিজস্বতা ক'ত, ইয়াত নিজস্বতাটো ইতিমধ্যে মই দুটা এটা কথা উনিকাইছিলো যে 38টা অধ্যায়ত এই বস্তুখিনি যিহেতু সমাহিত কৰিছে, অধ্যায়ৰ যিটো বিভাজন এইটো গুৰুজনাৰ মৌলিকতা প্ৰথম কথা। এই তিনিটা শ্লোক যে আমি ক'লো, এই তিনিটা শ্লোক গুৰুজনাৰ নিজা ৰচনা, এই তিনিটা শ্লোকৰ যি ৰচনা কাৰ্য শৈলী দেখিলে এনেকুৱা লাগে যে ভাৰতবৰ্ষৰ যিকোনো এজন বিদগ্ধ পণ্ডিত বা বিদগ্ধ কবিৰ যি ৰচনা শৈলী তাৰ লগত কিন্তু ফেৰ মাৰিব পৰা ইমান উচ্চমানৰ সংস্কৃত শ্লোক সংস্কৃত ৰচনা ইয়াত আছে, দ্বিতীয় কথা। আৰু তৃতীয়তে কি হ'ল যে গুৰুজনাৰ ইয়াত এই গ্ৰন্থত এই শ্লোকখিনি যে তেখেতে সমাহিত কৰিছে, গোটেইখিনি সংকলন কৰিলে, সংকলন কৰি পেলাই তলত কি লিখিছে, ভাষ্য লিখিছে, ভাষ্য লিখিছে, গুৰুজনাৰ ভাষ্য নিজে লিখিছে, তাতো এটা কথা আছে। বিশেষকৈ ভাগৱতৰ ক্ষেত্ৰত ভাগৱতত ভাৱাৰ্থ দীপিকা, শ্ৰীধৰ স্বামীৰ যিটো ভাগৱত ভাৱাৰ্থ দীপিকা নামৰ যি ভাষ্য আছে, এই ভাষ্যকে কিন্তু গুৰুজনে আধাৰ হিচাপে লৈছে,
গতিকে শ্ৰীধৰ স্বামীৰ যি ভাষ্য এইটো হৈছে সৰ্বসন্মত ভাষ্য, মোষ্ট অথেণ্টিক, মূলৰ পৰা আঁতৰি অহা নাই শ্ৰীধৰ স্বামী। গতিকে গুৰুজনে যদি শ্ৰীধৰ স্বামীক অনুসৰণ নকৰে তেতিয়াওতো দুখে চুব, গতিকে শ্ৰীধৰ স্বামী ভাষ্যকে অনুসৰণ কৰিছে। কিন্তু কথা হ'ল শ্ৰীধৰ স্বামীয়ে যদি ক'ৰবাত ডাঙৰকৈ বেছিকৈ ব্যাখ্যা কৰা নাই, গুৰুজনে তাতোকৈ বেছি ব্যাখ্যা কৰিছে। কিছুমান শ্লোকৰ ক্ষেত্ৰত গুৰুজনে ব্যাখ্যা কৰা নাই, কিয়? তাত প্ৰয়োজনেই বোধ কৰা নাই, কাৰণ হয়তো সহজ শ্লোককেইটা, ঠিক আছে। গতিকে আমি কৈছোঁ যে ভাগৱতৰ শ্লোকৰ ক্ষেত্ৰত গুৰুজনাই শ্ৰীধৰ স্বামীৰ ব্যাখ্যা অনুসৰণ কৰিছে। আৰু গুৰুজনাই যিখিনি ব্যাখ্যা, যিখিনি ভাষ্য প্ৰণয়ন কৰিছে, সেইখিনি গুৰুজনাৰ নিজা সৃষ্টি বুলি আমি নকওঁ, কিন্তু গুৰুজনাৰ শ্ৰীধৰ স্বামীৰ যিখিনি ব্যাখ্যা প্ৰয়োজনীয় বস্তু সেইখিনি লৈছে, তাতে যোগ বিয়োগো কৰিছে, কিন্তু যোগ বিয়োগো কৰিছে। বস্তুটো যেনে যথা দৃষ্টম তথা লিখিতম নাই কৰা তেখেতে, তেখেতে নিজৰ শৈলীৰে বস্তুখিনি ৰচনা কৰিছে, সেইখিনি নিজস্বতা গুৰুজনাৰ। সেনেকুৱা ছাৰ গোটেই ভক্তি ৰত্নাকৰ কাব্যখনতে তেখেতে সেই ফলটো ফলো কৰিছে, গোটেই গ্ৰন্থখনতে, গোটেই গ্ৰন্থখনতে আছে ফলো কৰিছে, আৰু নিজাকেও তেখেতে কিছুমান বস্তু সংযোজন কৰিছে। এটা কথা কওঁ যে শ্ৰীধৰ স্বামীৰ ভাষ্য ক'ত তেখেতে অনুসৰণ কৰিছে, ভাগৱতৰ ভাৱাৰ্থ দীপিকাৰ ক্ষেত্ৰত শ্ৰীধৰ স্বামীৰ ব্যাখ্যা অনুসৰণ কৰিছে। কিন্তু আমি যে দেখুৱালোঁ যে কিছুমান শ্লোক ভাগৱতৰ পৰা অনা নাই, কিছুমান শ্লোক ধৰক অন্যান্য শাস্ত্ৰৰ পৰা আনিছে, সেইবিলাকত তেখেতে শ্ৰীধৰ স্বামীৰ ব্যাখ্যা অনুসৰণ কৰাৰ প্ৰশ্নই নুঠে। তেখেতে ধৰক তাত ক'ৰবাত ব্যাখ্যা কৰাই নাই বা ক'ৰবাত নিজা ব্যাখ্যা দিছে, সংযোজন ঘটাইছে। ছাৰ ইয়াতে ভক্তি ৰত্নাকৰ গ্ৰন্থখনত ভাৰতবৰ্ষৰ প্ৰশংসা কৰি এটা অধ্যায় আছে, খুব সুন্দৰ, ঠিক আছে, আপুনি আজি মানে যুৱক চাবৰ কাৰণে কামত আহিব। ভাৰতৰ ভূ প্ৰশংসা বুলি খুব সুন্দৰ এটা তাত অধ্যায় আছে, সেই অধ্যায়টো ভাৰতৰ ভূ প্ৰশংসা আপোনাক কৈ থৈছো। ভাৰতৰ ভূ প্ৰশংসা যিটো অধ্যায় সেইটো হ'ল 33 সংখ্যক যিটো অধ্যায়, 33 হয়। অহোম অমিষং কিমকাৰিষো ভনং প্ৰসন্ন এষং স্বিত উত স্বয়ং হৰি জয় জন্ম লব্ধং নৃষু ভাৰতাজিৰে মুকুন্দ সেৱপইকং স্পৃহা হি ন, এইবুলি আৰম্ভ কৰিছে। আৰম্ভ কৰি পেলাই আৰু এটা খুব সুন্দৰ শ্লোক তেখেতে লিখিছে। প্ৰথম যিটো শ্লোক আমি উল্লেখ কৰিলোঁ সেইটোৰ ব্যাখ্যা তেখেতে গুৰুজনাই দিছে, পঞ্চমে ঊনবিংশে শুক, মানে এইটো শ্লোক আনিছে ভাগৱতৰ পঞ্চম স্কন্ধৰ পৰা আনিছে, ঊনবিংশ অধ্যায়ৰ পৰা আনিছে, মূল ভাগৱত আছে, উল্লেখ কৰিছে। উল্লেখ কৰিছে ক'ত? আকৌ আপোনাৰ ভাষ্যত উল্লেখ কৰিছে, ঠিক আছে। দ্বিতীয় যিটো শ্লোক সেইটো তেখেতে আনিছে, ইয়াত অৱশ্যে উল্লেখ কৰা নাই, যি কি নহওক, এনেকৈ বিভিন্ন শাস্ত্ৰ বা শ্লোক উল্লেখ কৰিছে। আপোনাৰ এটা সুন্দৰ শ্লোক আনিছে আপোনাৰ এইটো বিষ্ণু পুৰাণৰ সুন্দৰ শ্লোক এটা, এইটো আপোনাক ক'বলৈ মানে মোৰ লোভেই লাগিছে। গায়ন্তী দেৱাহ কিল গীত কানি ধন্যাস্তু ইয়ে ভাৰত ভূমি ভাগে স্বৰ্গাপবৰ্গাস্পদ হেতু ভূতে ভৱন্তি ভূয়ঃ পুৰুষাহ সুৰত্বা। তাৰমানে খুব এটা সুন্দৰ শ্লোক যে ধন্যাস্তু যে ভাৰত ভূমি ভাগে, দেৱতাসকলেও ভাৰতবৰ্ষৰ প্ৰশংসা কৰে, দেৱতাসকলেও ভাৰতবৰ্ষক লৈ গীত গায়। কিয় ভাৰতবৰ্ষক লৈ গীত গায়? স্বৰ্গ অপবৰ্গ, স্বৰ্গ আৰু অপবৰ্গ, আস্পদ হেতু ভূতে, তাৰমানে স্বৰ্গও পায় অপবৰ্গও পায়, ইয়াত মুখ্যও পায় স্বৰ্গও পায় ভাৰতবৰ্ষত থাকিলে। গতিকে ইয়াত হ'ল যে এই সংসাৰত ঐহিক যি সুখ, এই সুখ যদি লাগে তেতিয়াও আমাক ভাৰতবৰ্ষক লাগিব, আমাক যদি পাৰলৌকিক সুখ লাগে তেতিয়াও ভাৰতবৰ্ষক লাগিব। ভাৰতবৰ্ষত তাৰমানে ঐহিক আৰু পাৰত্ৰিক দুয়োবিধ সুখ আমাক দিব পাৰে, সেইকাৰণে দেৱতাসকলেও ভাৰতবৰ্ষক পাবলৈ জন্ম লাভ কৰিবলৈ বিচাৰে, মানে ভাৰতবৰ্ষক সৰ্বোৎকৃষ্ট হিচাপে প্ৰতিপন্ন কৰিবৰ কাৰণে তেখেতে এই শ্লোক পাকি ইয়াতে উল্লেখ কৰিছে, মানে সকলো ফালৰ পৰা ভাৰতবৰ্ষ শ্ৰেষ্ঠ শ্ৰেষ্ঠ। আৰু গুৰুজনাৰ অন্য ঠাইতো আছে ভাৰতৰ প্ৰশংসা, আকৌ আপোনাৰ মাধৱদেৱৰ এটা সুন্দৰ আমি বৰগীত এটা পাইছো, ধন্য ধন্য কলিকাল ধন্য নৰতনু ভাল ধন্য ধন্য ভাৰত বৰিষে। গতিকে ভাৰতবৰ্ষত মানুহ হিচাপে জন্ম লাভ কৰা, বিশেষকৈ কলিকালত যদি জন্ম লাভ কৰে তাতকৈ আৰু ডাঙৰ কথা একো নাই। তাতো যদি হৰিনাম গাবলৈ পায় সেইজন মানুহে, তেওঁ একেবাৰে জীৱন্তে মুক্ত বুলি কৈছে। গতিকে ভাৰতৰ প্ৰশংসাৰ যোগেদি দেশপ্ৰেম, সেই কথাটোকে মই ক'বলৈ গৈছোঁ, বিচাৰিছে যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যিটো আপোনাৰ
বিখ্যাত যেটো ভিজন ভিজন কেবল অসমক লৈ কৰা নাছিল। অসমৰ নামটো গুৰুজনাই এবাৰহে উল্লেখ কৰিছে। অসম মুলুক ধোবা যে তুৰুক, তাতো এটা সন্দেহ হয়, অসম মানে আহোমক বুজাইছে নে অসম মানে অসম ঠাইখিনি বুজাইছে? যি কি নহওক, অসম মুলুক মানে অসম নামৰ যিখিনি অঞ্চল, অসম ৰাজ্যৰ কথা এবাৰেই গুৰুজনাই উল্লেখ কৰিছে। কিন্তু সাধাৰণতে ভাৰতবৰ্ষ উল্লেখ, তাৰমানে তেখেতে সৰ্বভাৰতৰ কাৰণে, গোটেই ভাৰতবৰ্ষৰ কাৰণে তেখেতে এই ধৰ্ম প্ৰচাৰ কৰিছে। আৰু ছাৰ, অন্যান্য অধ্যায়বিলাকত এনেকুৱা উল্লেখযোগ্য শ্লোকৰ বিষয়ে আপুনি অকণমান কৈ দিলে ভাল পাম। ঠিকে আছে, আপুনি খুব ভাল কথা ক'লে। আসলে ভক্তি ৰত্নাকৰত এইটো অধ্যায়তে ছাৰ ভাৰতবৰ্ষৰ বিষয়ে আৰু তেখেতে এনেকুৱা উল্লেখযোগ্য কিবা যদি কৈছে আমাক ইয়াতো কৈছে। কিন্তু মই এটা ডাঙৰ কথাটো ক'বলৈ বিচাৰিছোঁ, ভক্তি ৰত্নাকৰত যিখিনি বিষয়বস্তু আছে, এই বিষয়বস্তুখিনি মুঠতে চাৰিটা ভাগত ভাগ কৰিব পাৰি। এটা হ'ল, ইতিমধ্যে মই উল্লেখ কৰিছিলোঁ, গুৰু দেৱ নাম ভকত, মহাপুৰুষ ধৰ্ম বা এখন হৰিনাম ধৰ্মত চাৰিটা খুঁটি বুলি কয়, চাৰি খুঁটি বা চাৰি বস্তু। এই চাৰি খুঁটিৰ কিন্তু মূল বস্তুটো কি জানেনে? বেদৰ যিটো চাৰিটা বস্তু আছে, জ্ঞান বিজ্ঞান তদংগ ৰহস্য, এই চাৰিটা বস্তুক মহাপুৰুষে কি কৰিলে, অসমীয়ালৈ লৈ আহিলে। জ্ঞান বিজ্ঞান তদং ৰহস্য চাৰিটা বস্তু অসমীয়াত গুৰুজনে কি কৰিলে, গুৰু দেও নাম ভকত। এতিয়া ভক্তি ৰত্নাকৰত আঠত্ৰিশটা যি অধ্যায় আছে, এই আঠত্ৰিশটা অধ্যায়ৰ মূল বস্তু কিন্তু এই চাৰিটা বস্তুতে সোমাব পাৰি। যেনেকৈ আমি গুৰুৰ কথা ক'লোঁ, কোনজন গুৰু পূজনীয় সেই কথাটো প্ৰথম অধ্যায়তে ক'লে। তাৰপিছত দেৱ, দেৱ মানে কোন দেৱ, ভগৱান কৃষ্ণ হৈছে দেৱতা। ভক্তি ৰত্নাকৰত পঞ্চম অধ্যায়ত পৰম গতিদায়ক, পৰম দেৱতাৰ অৰ্থাৎ ভগৱানৰ কৃষ্ণৰ স্বৰূপ আৰু মাহাত্ম্য আলোচিত হৈছে পঞ্চম অধ্যায়ত। ভগৱান কৃষ্ণ হৈছে নিৰ্গুণ, যদিও নিৰ্গুণ তেওঁ কিন্তু সগুণ হৈছে, মানুহৰ ৰূপ ধাৰণ কৰিছে, কৃষ্ণৰূপে দৈৱকৃত ভৈলা অৱতাৰ। তেওঁ বাস্তৱতে অব্যক্ত, আচলতে অপ্ৰমেয়, আচলতে নিৰ্গুণ, কিন্তু মনুষ্যৰ মুক্তিৰ কাৰণে, সকলো মানুহৰ মুক্তিৰ কাৰণে, নিজৰ ভক্তসকলৰ মুক্তিৰ কাৰণে তেওঁ কি কৰিছে, পৃথিৱীত মৎস্যকুৰ্ম নৰসিংহ, বামন পৰশুৰাম, হলিৰাম, বৰাহ শ্ৰীৰাম, বুদ্ধ, কলসী ইত্যাদি ৰূপে বিভিন্ন ৰূপত অৱতীৰ্ণ হ'ল। কিন্তু কৃষ্ণস্তু ভগৱান স্বয়ং, ভাগৱতত যিটো কৈছে কৃষ্ণৰ অৱতাৰ, তাৰমানে ভগৱানৰ মানে ভগৱন্তৰ সম্পূৰ্ণ বিকাশ হৈছে। সেইকাৰণে কৃষ্ণ জ্যোতিপ্ৰসাদেও কৈছে, আমাৰ সংস্কৃতি হ'ল কৃষ্ণ সংস্কৃতি। গতিকে কৃষ্ণ হৈছে আমাৰ দেৱতা, নাম হৈছে তৃতীয় আপোনাৰ বস্তু। ভগৱন্ত বিষ্ণু কৃষ্ণৰ ভক্তিয়ে হৈছে মনুষ্যৰ পৰম ধৰ্ম গুৰুজনাৰ মতে। এই ভক্তি সাধনৰ পৰম পথ হৈছে নাম। নৱধা ভক্তিৰ ভিতৰত ভক্তি নবিধ আছে, শ্ৰৱণ কীৰ্তন স্মৰণ বন্দন অৰ্চন পাদসেৱন দাস্য সক্ষিত বন্দন। এই নবিধ ভক্তিৰ ভিতৰত শ্ৰৱণ আৰু কীৰ্তন ভক্তিক শ্ৰেষ্ঠতা প্ৰদান কৰা হৈছে। ভক্তি ৰত্নাকৰত বিশেষকৈ শ্ৰৱণ কীৰ্তন স্মৰণ আৰু অৰ্চন এই চাৰিবিধ ভক্তি কিন্তু মাহাত্ম প্ৰতিপাদিত হৈছে। মানে ইতিমধ্যে আপোনাক মই কৈছিলোঁ যে ইয়াৰ যিটো ষষ্ঠ অধ্যায় তাত শ্ৰৱণৰ মাহাত্ম্য প্ৰতিপাদন হৈছে, সপ্তম অধ্যায়ত কীৰ্তনৰ মাহাত্ম্য প্ৰতিপাদন হৈছে, অষ্টম অধ্যায়ত হৰি স্মৰণ মাহাত্ম্য প্ৰতিপাদন হৈছে। এইদৰে বেলেগ বেলেগ অধ্যায়ত ভক্তিৰ বিভিন্ন আপোনাৰ বিভিন্ন ধৰক প্ৰকাৰৰ ভক্তিৰ মাহাত্ম্য প্ৰতিপাদন কৰা হৈছে। ছাৰ, এই গ্ৰন্থখনটো সংস্কৃততে তেখেতে ৰচনা কৰিছিল, কিন্তু ইয়াৰে অন্য ভাষালৈ অনুবাদ কৰা হৈছেনে ছাৰ? আপোনাক এটা ভাল খবৰ দিওঁ যে ভক্তি ৰত্নাকৰৰ ওপৰত আমি প্ৰথমতে জনাত অধ্যাপক ডক্টৰ মহেশ্বৰ নেওগ দেৱ আছিল, বিখ্যাত পণ্ডিত। তেখেতে পাটিয়ালাত থকা পাঞ্জাৱী ইউনিভাৰ্চিটিত, পাঞ্জাৱী বিশ্ববিদ্যালয়ত ভক্তি ৰত্নাকৰৰ ওপৰত কাম কৰিছিল, ইংৰাজীলৈ অনুবাদ কৰিছিলে। কিন্তু ভক্তি ৰত্নাকৰ সম্পূৰ্ণভাৱে ইংৰাজীলৈ অনুবাদ কৰিছে ইতিমধ্যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰয়াসত, উদ্যোগত। আমাৰে শিক্ষাগুৰু আছিল অধ্যাপক ডক্টৰ অশোক কুমাৰ গোস্বামীদেৱ, তেখেতে এই গ্ৰন্থখন ইংৰাজীলৈ অনুবাদ কৰিছে। এইটো যোৱা বছৰ হৈছে, অনুবাদটো ইতিমধ্যে প্ৰকাশ হৈ ওলাইছে, বজাৰত উপলব্ধ। আৰু গ্ৰন্থখন আপোনাক জনাবলৈ পাই সুখী হৈছোঁ, গ্ৰন্থখন আমি লৈ আহিছোঁ, ইয়াৰ এটা কপি আছে, এইখিনি এখন গ্ৰন্থ।
যিসকল গৱেষক আছে তেখেতসকলে গ্ৰন্থখন ল'ব পাৰে, পঢ়িব পাৰে, বা সাধাৰণ শ্ৰোতাই বা সাধাৰণ আপোনাৰ পাঠকসকলেও এইখন গ্ৰন্থ পঢ়িলে শংকৰদেৱৰ ধৰ্ম দৰ্শনৰ বিষয়ে আভাস এটা পাব, স্পষ্ট এটা আভাস পাব। এইখন গ্ৰন্থ আমি অৱশ্যে আমিও ইয়াত অলপ অংশগ্ৰহণ কৰিছিলো সম্পাদক হিচাপে। আমি তিনিজন অধ্যাপক, এজন হল অধ্যাপক কৈলাশ দাস, এজন হল আপোনাৰ ডক্টৰ জগত চন্দ্ৰ কলিতা, আৰু আমিও আছিলো তাতে। গতিকে গোস্বামী ছাৰে কলে যে অলপ সহায় কৰি দিব লাগে, ছাৰে কৈছে ছাৰৰ চকুৰ অলপ অসুখটো, সেইকাৰণে কলে যে অলপ এইখিনি অলপ সহায় কৰি চাই দিব লাগে, কিতাপখনো লাগে, এইটো কষ্টকৰ কাম, বৰ গহীন কাম। এই গ্ৰন্থখনত কথাটো বৈশিষ্ট্যটো হ'ল কি, ইয়াত শ্ৰীমন্ত শংকৰদেৱে যি ভক্তি ৰত্নাকৰৰ শ্লোকখিনি সন্নিৱিষ্ট কৰিছে, শ্লোকখিনি আছে প্ৰথম কথা, মূল শ্লোক, শ্লোকৰ পিছত শ্লোকৰ ভাষান্তৰ হৈছে, ট্ৰেন্সলিটাৰেশ্যন বুলি যিটো কয় সেইটো আছে। তাৰপিছত শংকৰদেৱে যি ভাষ্য লিখিছিল সেই ভাষ্যখিনি যথাযথভাৱে দিয়া নাই, তাৰ কিন্তু ট্ৰেন্সলিটাৰেশ্যনটো আছে, ট্ৰেন্সলিটাৰেশ্যনটো আছে তাৰমানে। গতিকে অসমৰ বাহিৰৰ, ভাৰতবৰ্ষৰ বাহিৰৰ যদি কোনোবা পণ্ডিতে, কোনোবা পাঠকে শংকৰদেৱক জানিবলৈ বিচাৰে, তেতিয়াহ'লে এইখন কিতাপ কিন্তু খুব উপাদেয় হ'ব তেখেতসকলৰ কাৰণে, আৰু খুব মানে প্ৰাঞ্জল ভাষাত, পাণ্ডিত্যপূৰ্ণ ভাষাত গ্ৰন্থখন লিখা হৈছে। আমি ভাবোঁ আমাৰ পাঠক সমাজে গ্ৰন্থখন আদৰি ল'ব। নিশ্চয় ছাৰ, এক মহান কাম হোৱা বুলি মই ভাবোঁ, কাৰণ ভক্তি ৰত্নাকৰ গ্ৰন্থখন সংস্কৃতত ৰচিত যিহেতু হৈছে, ইংৰাজী বিভাগৰ যিসকল শিক্ষাৰ্থী তেখেতসকলেও উপকৃত হ'ব, বা অন্য জনসাধাৰণৰ এইখন গ্ৰন্থ পঢ়িব পাৰিব। তাতকৈও আৰু এটা ডাঙৰ কথা ক'বলৈ মন গৈছে যে ভক্তি ৰত্নাকৰ গ্ৰন্থ পঢ়ি অসমৰ বাহিৰৰ মানুহে, ভাৰতৰ বাহিৰৰ মানুহে গম পাব যে অসমত সংস্কৃত চৰ্চা হৈছিল, শংকৰদেৱে চৰ্চা কৰিছিল আৰু উৎকৃষ্টমানৰ চৰ্চা হৈছিল। আৰু এতিয়া ধৰক মানে সকলোফালে এটা বিচ্ছিন্নতাবাদ এটা আহি আছে, কিন্তু ভাৰতবৰ্ষ যে আপোনাৰ ভাৰতবৰ্ষ এটা অংগ, অবিচ্ছেদ্য অংগ অসম, এই কথাটো শংকৰদেৱে তেতিয়াই কিন্তু কৈ থৈ গৈছে, তাৰ প্ৰমাণ হ'ল এই গ্ৰন্থসমূহ। আৰু তেখেতে যিটো ভাৰতবৰ্ষৰ প্ৰশংসা কৰিছে, যিটো অধ্যায় কৈছে, 33 নম্বৰ অধ্যায়ত কৈছে, আপুনি উল্লেখ কৰিলে, গতিকে এইটোৰ পৰা তেখেতৰ যিটো দেশপ্ৰেমৰ আমি উমান পাওঁ, আৰু মানুহক একত্ৰিত কৰিবৰ কাৰণে তেখেতে গোটেই গ্ৰন্থখনত মানে প্ৰয়াস কৰিছে। অসমীয়াতো ছাৰ এইখন অনুদিত হৈছে নহয়? অসমীয়াটো আছে, গ্ৰন্থখন অসমীয়াটো পাব, অসমীয়াটো পাব। ৰামচৰণ ঠাকুৰদেৱে তেখেতে অসমীয়ালৈ অনুবাদ কৰিছে, তেখেতে আগতেই কৰিছে, পদ্যত আছে, পদ্যত আছে, তেখেতে আগতেই কৰিছে। আৰু ছাৰ, এই গ্ৰন্থখনৰ ওপৰত আপোনাৰ কিবা যদি উল্লেখযোগ্য কিবা বিষয় ক'বলগীয়া আছে আমাৰ শ্ৰোতা দৰ্শকৰ কাৰণে ক'ব পাৰে ছাৰ, আমি আনন্দিত হ'ম। ইয়াত গ্ৰন্থখনত মানে বিভিন্ন অধ্যায়ৰ কথা ইতিমধ্যে ক'লো, ইয়াত মানে এটাই কথা যে শ্ৰীমন্ত শংকৰদেৱে যে সকলো মানুহৰ কাৰণে ভক্তিৰ দুৱাৰ যে খোলা, এই কথাখিনি ইয়াত প্ৰতিপাদন কৰিছে। ভক্তিৰ বিশেষকৈ কলি যুগত যে আপোনাৰ হৰিনামে শ্ৰেষ্ঠ, এই কথাটো ইয়াত প্ৰতিপাদন কৰিছে। আপোনাৰ ইয়াত বিভিন্ন অধ্যায়তেই এই কথাখিনি আছে, তাৰ ভিতৰত দুটা এটা ক'বলৈ বিচাৰিছোঁ যে ভক্তিৰ বিভিন্ন ভাগ আছে, অন্তৰংগা ভক্তি আছে, নিৰ্গুণ ভক্তি আছে, স্বপ্ৰেমা ভক্তি, এইবিলাকৰ লক্ষণ কি, আপোনাৰ উত্তম ভক্তৰ লক্ষণ কি, উত্তম ভক্তৰ লক্ষণ কি, এইবিলাক আছে, মধ্যম ভক্ত কাক কয়, প্ৰাকৃত ভক্ত কাক কয়, উত্তম ভক্ত যিসকল শ্ৰেষ্ঠ ভক্ত তেওঁলোকক উত্তম বুলি কয়, কিন্তু প্ৰাকৃত ভক্ত, মই উদাহৰণস্বৰূপে এটা শ্লোকৰ সৰ্বভূতেতু ভূতেষু ইয়ঃ পশ্যেত ভগৱত ভাৱম আত্মনঃ ভূতানি ভগৱৈত্যাত্মন্যেষ ভাগৱতোত্তম। সকলো প্ৰাণীত, সকলো প্ৰাণীতে যি নিজকে দেখে, ভগৱান বুলি নিজকে দেখে, আৰু নিজৰ ভিতৰত সকলো প্ৰাণীক যিজনে দেখে সেইজনে হ'ল উত্তম ভকত। কিন্তু সিমান উত্তমটো সকলো মানুহ হ'ব নোৱাৰে, পাৰে জানো? গতিকে তিনিবিধ ভক্তৰ কথা উল্লেখ কৰিছে, কিন্তু এটা কথা যে আমি প্ৰাকৃতৰ পৰা আৰম্ভ কৰিব লাগিব। প্ৰাকৃত ভক্ত হ'ল যিসকলে ভক্তি আৰম্ভ কৰিছে মাত্ৰ, কিন্তু প্ৰাকৃত ভক্ত হিচাপে যিসকলে ভক্তি পথ অৱলম্বন কৰে তেখেতসকলেও লাহে লাহে ভক্তি মাৰ্গ আচৰণ কৰোঁতে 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 কি হয়, উত্তম ভক্তলৈ আপোনাৰ পদোন্নতি ঘটিব পাৰে, তেখেতসকলৰ উত্তৰণ ঘটিব পাৰে, এই কথাখিনি কিন্তু ইয়াত কোৱা হৈছে।
বিভিন্ন ভক্তৰ লক্ষণ ক'লে ইয়াত। তাৰপিছত আপোনাৰ ভক্তি প্ৰাৰ্থনা নিৰূপণম, কেনেকৈ প্ৰাৰ্থনা কৰিব লাগে, কলিৰ পৰম ধৰ্ম, এইটো এটা কলিযুগ, কলিযুগটো শ্ৰেষ্ঠ বুলি কিন্তু কৈছে আকৌ, যদিও কলিযুগটো বিভিন্ন পাপ পংকিলময়, কি কাৰণে শ্ৰেষ্ঠ বুলি, ইয়াত খুব ভাল কথা এটা হৈছে যে সত্য যুগ, দ্বাপৰ যুগ, সত্য ত্ৰেতা দ্বাপৰ কলি, চাৰিটা যুগ আছে নাই, এই চাৰিটা যুগত চাৰিটা ধৰ্ম বুলি কৈছে। কৈছে মানে সত্য যুগত হ'ল আপোনাৰ সত্য যুগে ধ্যান, ত্ৰেতা যুগত যজ্ঞ, যজ্ঞই ধৰ্ম, যুগ ধৰ্ম, দ্বাপৰত পূজাটোৱে ধৰ্ম, কলিত কিন্তু হৰিনামেই শ্ৰেষ্ঠ ধৰ্ম, কিন্তু বাকী তিনিটা ধৰ্ম সহজ উপায় এটা, তিনিটা ধৰ্ম কলিযুগত কৰিব পাৰে কিন্তু সহজ নহয়। কিন্তু আটাইতকৈ ডাঙৰ কথা হ'ল যে ধ্যান কৰাৰ পিছতো হৰিনাম ল'বই লাগিব, যজ্ঞ কৰাৰ পিছত হৰিনাম ল'বই লাগিব। গতিকে এইটো হৈছে হৰিনামটো হৈছে একেবাৰে চমু সংক্ষেপ সংক্ষিপ্ত পথ, আৰু হৰিনামটো সকলো মানুহে ল'ব পাৰে সহজ উপায়। ইয়াত কৈছে বৰ্ণাশ্ৰম ধৰ্ম যত যাৰ যেন বিধি আছে তাৰেহে কেৱল অধিকাৰ, মাধৱদেৱে লিখিছে বৰ্ণক কেন্দ্ৰ কৰি চাৰি বৰ্ণ, ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য শূদ্ৰ, চাৰিটা বৰ্ণ যি যি ধৰ্মশাস্ত্ৰ আপোনাৰ কোৱা ধৰ্ম বৰ্ণ ধৰ্ম বুলি কয়। আশ্ৰম ধৰ্ম, মানুহৰ জীৱনত চাৰিটা আশ্ৰম আছে, যেনেকে ব্ৰহ্মচৰ্য, গাৰ্হস্থ্য, বানপ্ৰস্থ আৰু সন্যাস, এই চাৰিটা ষ্টেজ আচলতে মানুহৰ জীৱনৰ চাৰিটা স্তৰৰ কাৰণে বেলেগ বেলেগ ধৰ্ম আছে। চাৰিটা ধৰ্মৰ কাৰণে যি চাৰিটা ষ্টেজৰ কাৰণে যি ধৰ্ম তাৰ নাম হ'ল আপোনাৰ আশ্ৰম ধৰ্ম, দুয়োটা মিলি কয় বৰ্ণাশ্ৰম ধৰ্ম। বৰ্ণাশ্ৰম ধৰ্ম বিশেষ জাতিৰ কাৰণে বা বিশেষ জীৱনৰ অৱস্থাৰ কাৰণেহে হয়, কিন্তু হৰিনাম কীৰ্তনটো সকলো জাতিৰ মানুহে আৰু জীৱনৰ যিকোনো পৰ্যায়তে যিকোনো স্তৰতে ল'ব পাৰে, সেইকাৰণে সকলোৰে অধিকাৰ আছে বৰ্ণাশ্ৰম বা আপোনাৰ হৰিনাম ধৰ্ম। গতিকে সেই হৰিনাম ধৰ্ম সকলোৰে কাৰণে, সকলোৰে ইয়াত অধিকাৰ আছে, নাহি দেহ কাল পাত্ৰ, দেহ কাল পাত্ৰ একো নাই, নিয়ম সংযম একো বিধি, নিয়ম সংযম বিধি একোৱেই নাই, আৰু বিশেষকৈ কলিযুগত এই হৰিনাম ধৰ্ম লৈ অনায়াসে যিকোনো প্ৰাণী, পাপীয়েও আনকি আগতে কৈছিলো নহয়, পাপীয়েও কিন্তু পৰিত্ৰাণ পাব পাৰে সংসাৰৰ পৰা, প্ৰথম শ্লোকতে আছে পাতকী অপি তেনেকৈ কৈছিলে। অতি সুন্দৰ ছাৰ, মানে ইমান সুন্দৰ গ্ৰন্থ এখন তেখেতে আমাক উপহাৰ দি থৈ গ'ল, অসমীয়া জাতিক, গোটেই ভাৰতবৰ্ষক, ইমান মহান কাম এটা, আৰু ইয়াৰ প্ৰত্যেকটো অধ্যায়তে মানে ক'ব গ'লে প্ৰত্যেকটো অধ্যায়তেই জানিবলগীয়া বহু কথা আছে ছাৰ, প্ৰত্যেকটো শ্লোকৰে সাৰ মৰ্ম জানিবৰ কাৰণে এই ইংৰাজী যিখন অনুদিত গ্ৰন্থ আমাৰ যথেষ্টখিনি আমাক সহায় কৰিব আৰু শ্ৰোতা দৰ্শকক এই গ্ৰন্থখন সংগ্ৰহ কৰিব পাৰে, তেখেতসকলে পঢ়িব পাৰে। সংস্কৃত ভাষাটো আছিল ইয়াতে ছাৰ, সংস্কৃতখিনিও দিয়া আছে নিশ্চয়, এটা হ'ল আপোনাৰ ইন্ট্ৰডাকশ্যন আছে, প্ৰথম আছে পাব্লিছাৰ নোট, তাৰপিছত আছে আপোনাৰ এ ফিউ ৱৰ্ডছ ফ্ৰম অন এডিটিং, এডিটিঙৰ ক্ষেত্ৰত আছে, তাৰপিছত প্ৰিফেচ পাতনি, পাতনি এটা আছে সুন্দৰকৈ লিখা হৈছে, আৰু তাৰপিছত আছে ইন্ট্ৰডাকশ্যনটো আছে, গতিকে ইয়াত সুন্দৰকৈ দিয়া আছে পাতনি। ইন্ট্ৰডাকশ্যনটোত ছাৰ মূল কি বিষয়বস্তু আলোচনা কৰা হৈছে ছাৰ? এনে ইন্ট্ৰডাকশ্যনটো আচলতে বহুত পইণ্টে আছে, বহুত কথাই আছে আলোচনা কৰিবলগীয়া, তাৰ লগতে প্ৰিফেচটো, প্ৰিফেচটো লিখা হৈছে, মই অকণমান কৈ দিছোঁ, ইয়াত প্ৰিফেচটো লিখিছে গ্ৰন্থকাৰ, মানে ইয়াত যিজনে অনুবাদ কৰিছে আমাৰ অধ্যাপক অশোক কুমাৰ গোস্বামীদেৱে নিজেও ইয়াত প্ৰিফেচটো লিখিছে, শংকৰদেৱজ ভক্তি ৰত্নাকৰ দ্য প্ৰেজেণ্টেশ্যন এণ্ড পাৰ্পজটো কৈছে, তাৰপিছত কোন কোন গ্ৰন্থৰ পৰা শ্লোকখিনি আনিছে সুন্দৰকৈ দিছে, যেনেকৈ ভাগৱত পুৰাণৰ পৰা 456টা শ্লোক আনিছে, ভাগৱত ভাৱাৰ্থ দীপিকাৰ পৰাও শ্লোক আনিছে আপোনাৰ 19টা, বৃহৎ নাৰদীয় পুৰাণৰ পৰা 13টা, বৈষ্ণৱ আনন্দ লহৰীৰ পৰা আনিছে 11টা, ভগৱত গীতাৰ পৰা আনিছে 11টা, তেনেকৈ বিভিন্ন গ্ৰন্থৰ পৰা কিমান শ্লোক আনিছে সেইখিনি দিছে, মুঠতে 568টা শ্লোক আছে, শংকৰদেৱে নিজে 3টা শ্লোক লিখিছে, মুঠতে 571টা শ্লোক আছে, ইয়াত 571টা শ্লোক আছে, এইবিলাকৰ কথা তেখেতে নিজাকে চাই তিনিটা লিখিছে, হয় সেইখিনি সম্পূৰ্ণ নিজৰ লিখিছে, বাকীখিনি তেওঁ ভাগৱতৰ পৰা গতিকে ইয়াত
Vaishnavism in India, New Vaishnavism, New Vaishnavite movement in Assam, the land of Shankaradeva. Kumar Goswami sir likhise. Vaishnavism or upar to sari ase ase ase. Chaitanyadeva before ko ase. Sekhini moi etia nokom baro kintu Vaishnavism in India gutekhini apuni iyat pohile pabo. তার পিছত আপোনাৰ এনেকৈ তেখেতে সামৰিছে শংকৰদেৱজ এক শৰণ হৰি নাম ধৰ্ম কনচেপ্ট এণ্ড কাইণ্ডছ অফ ভক্তি এণ্ড দ্য গোল ডক্টৰ অশোক কুমাৰ গোস্বামী দেৱে এইখিনি লিখিছে সৰ্বশেষত ছাৰ গ্ৰন্থখনৰ শেষত লাষ্ট অধ্যায়ত তেখেতে কিহৰ বিষয়ে কৈছে ছাৰ এই গ্ৰন্থখন সেইটো এটা প্ৰয়োজনীয় কথা কাৰণ আমি মংগলাচৰণৰ বিষয়ে গম পালো তেখেতে কৃষ্ণ ভক্তিৰ কথা কৈছে পাতকী শব্দটোৰ দ্বাৰা কৈছে যে পাপ কৰিও যে হৰিনাম লৈ পেলাই মানুহে মুক্তি পাব পাৰে এই সংসাৰৰ এতিয়া শংকৰদেৱে এটা কথা যে শংকৰদেৱে যদিও ভক্তি ধৰ্মৰ কথা কৈছে এখন হৰিনাম ধৰ্ম শ্ৰেষ্ঠ ভক্তিৰ সকলো কথাই কৈছে প্ৰয়োজনীয় কথা সকলো কিন্তু তেখেতে এটা ডাঙৰ বস্তু দিছে মনুৱে যিটো কৈছিল আচাৰণ পৰম ধৰ্ম আচৰণটো যে পৰম ধৰ্ম সেইটো কিন্তু বাদ দিয়া নাই গুৰুজনাই সেইটো ডাঙৰ কথা আমি আচৰণ আমি বহুত কিবা কিবি কৰিব পাৰোঁ নামঘৰটো কৰিব পাৰোঁ কিবা কিবি কিন্তু দৈনন্দিন যিখিনি আচাৰ আচৰণ সেইখিনি ঠিকেই কৰিছোঁ নাই শৌচ মানে যিটো পবিত্ৰতা বাহ্যিক আৰু আভ্যন্তৰিক এইখিনি ৰক্ষা কৰিছে নে নাই যম নিয়ম এইবিলাকৰ কথাও আছে যম নিয়মা সেইকাৰণে 38 সংখ্যক যিটো সেইটো আছিলে যম নিয়মা প্ৰথম শ্লোকটো আপোনাক কৈ দিছোঁ অহিংসা সত্যম অস্তেয়ম অসংগো অসংগো ৰি ৰচন চয় আস্তিকং ব্ৰহ্মচৰ্যং চ মৌনং স্থৈৰ্যং ক্ষমা ভয়ম এইবিলাক প্ৰয়োজনীয় বস্তু আমাৰ জীৱনৰ কাৰণে এইখিনিক কিন্তু গুৰুজনে গুৰুত্ব দিছে ঠিক সেইদৰে শৌচ আপোনাৰ শ্ৰদ্ধা আতিথ্য এইবিলাক কিন্তু দৈনন্দিন মই ভাবো এই ভক্তি ৰত্নাকৰ কিতাপখন সকলো শ্ৰেণীৰ মানুহে পঢ়ি সকলোৰ কাৰণে যথেষ্ট উপকৃত হয় হয় কোনোবাই যদি ভক্তিত গুৰুত্ব নিদিয়ে কোনো কথা নাই যম নিয়ম এইবিলাকতো সকলোকে লাগিব আৰু ভাৰতৰ বহু প্ৰশংসানো কাক নালাগে গতিকে অকল ইয়াত ভক্তিৰ কথা নহয় ইয়াত বহুত কথা আছে ভক্তি শব্দটো আছে সেইটোৰে এইটো মিন কৰা নাই যে অকল আমি ভক্তিতে ৰত হ'ব থাকিব লাগে আমাৰ যিটো ডিউটি আমাৰ যিটো কৰ্তব্য আমি কি কৰিব লাগে শ্ৰীমন্ত শংকৰদেৱৰ মতে এজন ভক্ত তেওঁতো সমাজৰ এজন আদৰ্শ ব্যক্তি হব লাগিব আৰু আদৰ্শ ব্যক্তি হবলৈ তেওঁ নৈতিক চৰিত্ৰ ঠিক ৰাখিব লাগিব এইখিনিটো কিন্তু ইয়াত গুৰুত্ব টোটেল যিটো পাৰ্চনেলিটি সেইটো ঠিক থাকিব লাগিব মহান গ্ৰন্থ আমাক তেখেতে উপহাৰ দি থৈ গৈছে গতিকে আমি সকলোৱে এইখন গ্ৰন্থৰ আদৰি ল'ব লাগে আৰু আমি জানিবলৈ পাই অতি সুখী হৈছো যে এইখনৰ যিহেতু ইংৰাজী অনুবাদ আমি আমাৰ মাজত আহি পৰিছে গতিকে আমি চবে এই কিতাপখন পঢ়ি পেলাই সাৰ মৰ্ম ল'ব পাৰিম ছাৰ আজি আপুনি আমাৰ মাজত উপস্থিত থকাৰ কাৰণে নথৈ আনন্দিত হ'লো ভৱিষ্যতে আকৌ এনেকে লগ পোৱাৰ আশা ৰাখিলো ছাৰ ধন্যবাদ মোৰ ভাল লাগিল হয় ছাৰ